প্রায় 800-900 বিঘা মান খেতি সাধারণ হয়েছে, মানে নষ্ট হয়েছে। এতিয়া কল আছে, এইবিলাক জিকা, তিয়ঁহ, তিতাকেৰেলা পৰা ধৰি গোটেই হেণ্ডালি খেতিও আছিলে, অমিতা খেতি আছে, পাণ তামোলটো পাণ তামোলেই আৰু গ'লেই আৰু এইবিলাক সকলো বস্তু। কিমান ঘৰ মানুহৰ ক্ষতি সাধন হৈছে? ইয়াত 40-50 ঘৰ ভিতৰে হ'ব। এতিয়ালৈকে প্ৰশাসনৰ মানুহ আহিছে নাই? এতিয়ালৈকে দেখিয়ে পোৱা নাই অহা। দুজন মানে কৈছিলে, কোনোবা এজন ওলাইছিলে, সেইবিলাক গাঁও পোৱা নাই কোন। আপোনালোকে দেখি নাপালে? দেখি পোৱাই নাই। এতিয়া আপোনালোকে থকা ব্যৱস্থা ক'ত কৰিছে? এতিয়া আজি ৰাতিটো ৰাস্তাতে বহি থাকিলোঁ। খোৱা পানীৰ সমস্যা হৈছে নি আপোনাক? এই বহুত অসুবিধা, খোৱা পানী পানী খাবলৈ এতিয়া টিউবৱেলৰ ওপৰত বহিছে। দৰঙে আমাৰ যিটো মানে কি কয় নেপকো কোম্পানী যিটো মানে ভেটা মাৰিছে, সেইটো তেওঁলোকে হয়তো আমাক মানে খুলি দিছে পানীটো। পানী খুলি দিয়াত আমাৰ খেতি বহুত মানে ধ্বংস হৈ গৈছে। মোৰ মানে প্ৰায় 10-15 বিঘামান খেতি মানে ধ্বংস। মোৰ আছিলে অমিতা, আছিলে অমিতা 10 বিঘামান আছিলে, তাৰপিছত বেঙেনা আছিলে 4 বিঘামান, তাৰপিছত কল আছিলে 1 পুৰামান, তাৰপিছত এইফালে আছিলে জলকীয়া, ভূত জলকীয়া, তেনেকৈ ধৰি মোৰ মানে প্ৰায় 10-15 লাখমান টকা মানে লোকচান কৰিছে। গতিকেলৈ সেই এতিয়া মানে পানী উঠা, আজি দুদিন হ'ল পানী উঠা। এতিয়া প্ৰশাসনৰ মানুহ আহিছেনে? তেওঁলোক এতিয়ালৈকে মই লগ পোৱা নাই। কোনোবাই কৈছে বোলে আহিছে বুলি, এতিয়া আহিছে নাই হোৱা মইতো দেখা নাই বাৰু। কিন্তু আমাৰ ইয়াত মানে ঘৰৰ ভিতৰত বা ঘৰৰ চৌহদত আমি মানে দেখি পোৱা নাই। ইয়াত মানে প্ৰায় 30-40 ঘৰমান মানুহ মানে বুঢ়ী আছে। এইখন হ'ল আমগুৰি গাঁও। ঘৰৰ ভিতৰত এতিয়া বানপানী সোমাইছে, আমাৰ এতিয়া খোৱা অসুবিধা হৈছে। 4-5 ঘৰ মানুহ লগ লাগি পিনি ভাত খাবলগীয়া হৈছে কালিৰ পৰা। এতিয়া পানীৰ পৰা এইবোৰ পানী খোৱাও অসুবিধা হৈছে, ল'ৰা ছোৱালীবোৰ স্কুল উলিয়াবলৈও দিগদাৰ হৈছে। এতিয়া অথনি কল ঘৰত ল'ৰা ছোৱালীবোৰ উলিয়াইছোঁ স্কুল যাবৰ কাৰণে। পশুধন ক'ত ৰাখিছে? গৰু ছাগলীবোৰ এই ওখ জেগাত সেই এতিয়া পানীয়ে পালেগৈ, ঘাঁহ নাই খাবলৈ। এতিয়া ৰাস্তা কিনাৰত বান্ধি থৈছোঁ আৰু, ঘাঁহ পানী নাই। আজি কেইদিনমানৰ আগতো আপোনালোকৰ পানী হৈছে? হৈছিলে সেই তেতিয়া তুঁহ কেইটামান দিছিলে বাৰু হেৰিফালৰ পৰা, সেয়া এতিয়া খুৱাই কৰি সেয়া আদায় হ'ল। তাৰপৰা ঘাঁহটো মাৰিয়ে পেলালে বাৰী খেতি মাটি মাৰি হেৰি কৰি পিনি, বান্ধিবলৈও জেগা নাই। প্ৰশাসনৰ মানুহ আহিছে নে? প্ৰশাসনৰ মানুহ কালি গধূলি ৰাতিপুৱাতে গাঁৱৰ পৰা আহিছিলে, তাৰপৰা গধূলি এবাৰ আহি চাই থৈ গ'লহি হেৰিৰপৰা থানাৰ পৰা অ'চি আহি পিনি। হেৰি সকলোৱে বা গম নাপায়, হোৱালোকে শুলে, আমি হোৱা নাছিলোঁ তেতিয়া ওলাই গ'লোঁ, তেতিয়া যেনিবা গম পালোঁ আৰু আহিছিলে বুলি। এনেই সুবিধা অসুবিধাৰ কথা একো কোৱা নাই, মানে চাইছোঁহি বুলি ক'লে আৰু।